মূৰৰ চুলিকোচাতেই হাতীৰ সমান বল, চুলিৰে বাহন টানি দুঃসাহসিক প্ৰদৰ্শন, বিশ্ব অভিলেখ গঢ়াৰ সংকল্প যুৱকজনৰ। শোণিতপুৰৰ মিছামাৰীত এই যুৱকজনে দেখুৱালে চুলিৰ বল। একেটা সময়তে দুখন চাৰিচকীয়া বাহন প্ৰায় 200 মিটাৰ দূৰত্বলৈকে টানি নি চমক ৰঞ্জন চৰকাৰ নামৰ এই যুৱকজনৰ। মিছামাৰী আৰক্ষী থানাৰ সন্মুখত যুৱকজনে প্ৰদৰ্শন কৰিলে এই দুঃসাহসিক ক্ৰিয়া। যুৱকজনৰ স্থায়ী ঠিকনা তেজপুৰৰ 5 মাইল। ভৱিষ্যতে চুলিৰ দিশ বঢ়াৰ পাছত ট্ৰেভেলাৰ টানি নিয়াৰ পণ ৰঞ্জন চৰকাৰৰ। এটাতো চেল্টোজ আছিলে আৰু এটা চুলি যাত্ৰী, এইটো বেছি দিন হোৱা নাই, একমাহমান হ'ব আছে। আগতে এখন গাড়ী টানিছিল, মানে চুলিটো মোৰ এতিয়া পুৰা যোৱা নাই পিছফালে, এইটো ওপৰত এতিয়া হোৱা নাই, অকল পিছফালৰটোকে টানিছিলে, গৈ পোৱা নাই, এইটো পালে মই ট্ৰেভেলাৰ টানিছোঁ। এতিয়া কি ট্ৰেভেলাৰ টানিব? ট্ৰেভেলাৰ টানি। নিয়মিতভাৱে শক্তি আৰু সহনশীলতাৰ অনুশীলনৰ ফলস্বৰূপে এই অভিনৱ কাৰ্য প্ৰদৰ্শিত কৰিবলৈ সক্ষম হৈছে ৰঞ্জন চৰকাৰ। উল্লেখযোগ্য যে তেজপুৰৰ ৰঞ্জন চৰকাৰে অন্ধ্ৰপ্ৰদেশত অনুষ্ঠিত ৰাষ্ট্ৰীয় পৰ্যায়ৰ ভাৰ উত্তোলন প্ৰতিযোগিতাতো লাভ কৰি থৈছে ব্ৰঞ্জৰ পদক। মিছামাৰীৰ শুভাকাংক্ষীৰ আশা, ভৱিষ্যতে চুলিৰে ইয়াতকৈ গধুৰ চাৰিচকীয়া বাহন টানি বিশ্ব অভিলেখ গঢ়ি তুলিব পাৰিব ৰঞ্জন চৰকাৰে। সভাপতি ৰঞ্জন এখেতে আজি টানিলে 200 মিটাৰ প্ৰায়, আৰু তেওঁৰ এই সাহসীতাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ। ভৱিষ্যতে যাতে আৰু তেনেকুৱা ৰেকৰ্ড কৰিব তাৰে আশা কৰিছোঁ। এই ব্যতিক্ৰমী দুঃসাহসিক ক্ৰিয়াৰ বাবে ৰঞ্জনলৈ আমিও এই চেগতে জনাইছোঁ শুভকামনা। ৰঙাপাৰাৰ পৰা পংকজ নাথৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।